অসমৰ আটাইতকৈ কম ঠাইত অধিক ছাগলী পালন কৰি থকা ফাৰ্মখনত আহিছোঁ। ইয়াত প্ৰায় 100টা ছাগলী তেওঁলোকে প্ৰায় আধা কঠা মাটিত পালন কৰিছে আৰু ছাগলী তেওঁলোকে যিকেইটা ছাগলী আনিছে এই ছাগলীকেইটা এটা ছাগলীৰ দাম যেতিয়া আনিছিলে 3 লাখ টকা দি মাইকী ছাগলী আনিছিলে আৰু মতা ছাগলী প্ৰায় 2.5 লাখ টকা খৰচ কৰি তেওঁলোকে MD জেনেটিক্সৰ পৰা আনিছিলে এনেকুৱা ব্ৰিডৰ বয়েৰ ছাগলী। আৰু আপুনি চাওক ছাগলীৰ সাইজ কেইটা অকমান এফালে দেখাই দিয়ক। এইকেইটা হ'ল তেওঁলোকৰ ছাগলীৰ সাইজ। এই দুজনী ফিমেল হয়, এহেঁতৰ 3 লাখ পৰিছে আহি কিনি। এইটো ফুল ব্লাড আফ্ৰিকান বয়েৰ হয়। আমি মহাৰাষ্ট্ৰৰ পৰা আনিছোঁ ইয়াক MD জেনেটিক্সৰ পৰা। ইয়াৰ প্ৰায় 2.5 লাখ মান টকা ওচৰা-ওচৰি খৰচা পৰি গৈছে ফুল ব্লাড। এনেকুৱাবিলাকৰ এতিয়া প্ৰাইচিং কেনেকুৱা? এতিয়া এইটো 1.5 লাখ হয়। 1.5 লাখ হ'ব। 1.5 লাখ। এইটো কি? এইটো ফুল ব্লাডে হয়। এইটো ফুল ব্লাড ন? ফুল ব্লাডৰ পৰা। আপোনাৰ এটা ফুল ব্লাড কেইটা আছে? আছে 3টা মান আছে। 3টা আছে আৰু ফিমেলো আছে আৰু এটা ফুল ব্লাড চেলো কৰিছোঁ। মই আকৌ বেলেগৰ পৰা নিদিওঁ, আমাৰ ইয়াৰ প্ৰডাকশ্যনহে মানে চেল কৰা হয়। সেইটো কাৰণে সময় লাগে, কম হয় আৰু সেইটো। এটা ছাগলীৰ ওজন আজি যদি কওঁ প্ৰায় 1 কুইণ্টেল 20 কেজি তেনেকুৱা ধৰণৰ ছাগলীৰ সাইজ আহিব। আৰু আমি আছোঁ খনিকৰ গোট ফাৰ্মত আৰু মোৰ লগত আছে নুপুৰ খনিকৰ দা। স্বাগতম জনাইছোঁ। এয়া চাওক তেওঁলোকৰ ছাগলীবিলাক খুব সুন্দৰ। এতিয়া ৰাতিপুৱাই তেওঁলোকে এতিয়া খাবলৈ দিছে ইয়াত চাইলেঞ্চ আৰু কমপ্লিট বয়েৰ ফাৰ্ম। হয়। প্ৰায় 3 লাখ টকা খৰচ কৰি আপোনালোকে মাইকী ছাগলী আনিছে। কোনকেইজনী আনিছিলে অলপ দেখাওকচোন। এইটো মেল হয়, এইটো আফ্ৰিকান বয়েৰৰ ফুল ব্লাডৰ হয়। তো আৰু এজনী হ'ল ফিমেল এজনী আনিছোঁ আৰু এজনী আছে। বাহ। আৰু কোনজনী? আৰু এজনী। অ'কে। এতিয়া সিহঁতৰ মানে পোৱালি দি আছে, পোৱালি গাখীৰ খাই থাকেতো, সেইটো কাৰণে অলপ ক্ষীণ দেখিব পাৰে। গাভিনী হৈ যোৱাৰ পিছত আকৌ ধুনীয়াকৈ চাইজটো আহি যায়। 80 কেজি 70 কেজি প্লাছ গোটেই গুচি যায়। অ'কে, 80-70 কেজি মাইকীকেইজনী গুচি যায়। আৰু পাঠাটোৰ ৱেইট কিমান হ'ব এতিয়া? এইটো পাঠাটো এতিয়া বৰ্তমান 80 ভিতৰত আছে, কিন্তু এইবিলাক মানে 100 কেজি পাৰ কৰিব পাৰি। 100 কেজি পাৰ কৰিব পাৰি। অ'কে, আপোনালোকে ব্ৰিডিঙৰ কাৰণে ইয়াক চাগে অকণমান লিমিট কৰি ৰাখিছে। এইটো জেগাটো মই যদি কওঁ প্ৰায় ইয়াতে প্ৰায় আপোনালোকে চালে আধা কঠা মাটি হ'ব। আধা কঠা মাটিতে কিমান ছাগলী এতিয়া কিমান আছে আপোনালোকৰ তাতে? এতিয়া 60 ওচৰা-ওচৰি আছে। আমাৰ মানে 50 পৰা 100ৰ ভিতৰত আপ ডাউন চলি থাকে। জন্ম হৈ থাকে, চেল কৰি থাকোঁ তেনেকুৱা। কিমান দিনৰ পৰা ছাগলী পালন কৰি আছে আৰু এতিয়া কি খাবলৈ দিছে? আমাৰ 4 বছৰ হৈ গ'ল। মানে 2021 চনৰ মাজৰ পৰা এনেকৈ অলপ চলপকৈ ষ্টাৰ্ট কৰিছিলোঁ। 3জনী লোকেল ছাগলী লৈছিলোঁ প্ৰথম, তাৰপিছতে আৰু কেইজনীমান লোকেল ছাগলী ল'লোঁ। তাৰপিছতে আপোনাৰ লোকেল পাঠা আছিলে, মানে আছাম হিল গোটৰ। তাৰপিছতে সেইটোৰ পৰাতো স্লট ফিডিঙত মানে কি হয়, আছাম হিল গোটটো কৰাটো বৰ জটিল, নোৱাৰি সেইটোত ছাকচেছ হ'বলৈ। তাৰপিছতে চিৰোহী বিডাৰ লৈছিলোঁ। চিৰোহী বিডাৰ লোৱাৰ পিছতে মানে কিছুমান আমি অলপ ফিমেল ৰাখিলোঁ আৰু মেলবিলাক প্ৰায় চেল কৰিলোঁ। আৰু তেতিয়া মানে কি ব্ৰিডিঙৰ কাৰণে চেল কৰিলোঁ, চিৰোহী বিডাৰ খুব বেছি 8,000 টকাহে পাইছিলোঁ। কিন্তু এতিয়া যেতিয়া আমি বয়েৰ আনিলোঁ, বয়েৰ অনাৰ প্ৰথমতেতো পিয়ৰ বয়েৰ আনিছিলোঁ, পিছতহে আমি ফুল ব্লাড আনিছোঁ। তো বয়েৰ অনাৰ পিছতে সিহঁতৰ যোনবিলাক জন্ম হওঁতে মানে আপোনাৰ কোৱালিটি বহুত হাই কোৱালিটি, বহুত ভাল। আৰু এটা ছাগলী আপোনাৰ মানে 2-2.5 মাহতে আপোনাৰ 15 কেজি 10 কেজি প্লাছ হৈ যাব পাৰে। 3 পৰা আমি 5 মাহৰ ভিতৰতে কোনোবা এটা কোৱালিটি লৈ লওঁ আৰু 15 কেজি 20 কেজি 26 কেজি সেইটো সময়তে পাই যাওঁ। এতিয়া এইটো হৈ গ'ল আপোনালোকৰ মেইন বৰটো ন? এইটো বৰটো হ'ল? হয়, এইটো এটা আছে, এইটো পিয়ৰত আছে, এইটো ফুল ব্লাডৰ আছে। পিয়ৰ আৰু ফুল ব্লাড? ফুল ব্লাডৰ পোৱালি জন্ম হৈছিলে, এটা পোৱালি চেল কৰিলোঁ ফুল ব্লাডৰ, আৰু তেনেকৈ পিয়ৰো চেল কৰিছোঁ। অ'কে, আপুনি এইকেইটা অনাৰ আগতে এই পিয়ৰ আনিছিলে? পিয়ৰ আনিছিলোঁ, কিন্তু এটা পিয়ৰ নাই, সেইটো চেল হৈ গ'ল। তাৰপিছত তেহেঁতৰ পৰা আমি পোৱালি পালোঁ, তাৰপিছত আমি আকৌ তাৰপিছত নেক্সট এনেকৈ পোৱালি পাই আছোঁ। এতিয়া ফুল ব্লাড বুলি ক'লে মানে মাদাৰ আৰু ফাদাৰ দুটা ফুল ব্লাড হ'ব লাগিব, তেতিয়াহে ফুল ব্লাড পোৱালি পায়। অ'কে, ফুল ব্লাড। এতিয়া ধৰি লওক আপোনাৰ ইয়াত যেতিয়া পিয়ৰ আছে, পিয়ৰৰ মই মাইকীও বহুত দেখিছোঁ, এইখিনিৰ পৰা আপোনালোকৰ পোৱালি হয় আৰু সেই পোৱালি আপোনালোকে চেল কৰে। এতিয়া কমপ্লিট একদম কম জেগাত ইয়াতে ভিতৰৰ পৰা চাবগৈ পাৰিম অলপ? ব'লকচোন ভিতৰত চাওঁগৈ। আৰু কি খাবলৈ দিছে, কেনেকৈ কৰিছে, গোটেইখিনি বিষয়ে পাতিম। আছোঁ আমি শিৱসাগৰৰ শিমলুগুৰিৰ খনিকৰ গোট ফাৰ্মত, আৰু তেওঁলোকৰ খুব ডাঙৰ প্ৰজেক্ট এটা চলি আছে, আমি এইটোৰ বিষয়ে কথা পাতিম অলপ। ইয়াত চাওক, এইখন হ'ল তেওঁলোকৰ ফাৰ্ম। এইটো পোৱালি কিমান দিনৰ দা? এইটোতো আপোনাৰ এই 2.5 মাহ হৈছে। 2.5 মাহ হৈছে? ফিমেল পোৱালি হয়। ফিমেল। এই মাক নাই, আমি গাখীৰ মানে হেৰি দুধদানিত গাখীৰ খুৱাওঁ। এই হেৰি কৰা হয় ন? এনেকুৱা 3টা পোৱালি আছে। অ'কে, এইফালে এইটো চিষ্টেমত কমপ্লিট এইটো এৰিয়াতে আপুনি কিমান ৰাখে এতিয়া? 100লৈকে গুচি যায়? 50ৰ পৰা 100ৰ ভিতৰত থাকে। 100ৰ ভিতৰত গুচি যায়। অ'কে, এতিয়া যদি মই কওঁ খোৱাটো কি কৰে, যিহেতু জেগাটো কম, তো জেগাটো কম হ'লে আপোনালোকে খোৱাটো কি কৰে সেইখিনি বস্তু আমি চাওঁগৈ। ৰাতিপুৱা এতিয়া প্ৰায় 9:30 বাজিছে, আৰু 9:30 বজাত তেওঁলোকে ৰাতিপুৱা যেতিয়া মেলি দিয়ে তেতিয়া আপোনালোকে দিলে চাইলেঞ্চ ন?
চাইলেজ দিছোঁ। অ'কে, অলপ প্ৰচেছখিনি বুজাওকচোন, কেনেকৈ কি কৰে গোটেইখিনি বস্তু অকণমান। আমি চাইলেজৰ খেতি কৰোঁ, মানে কৰ্ণ মেজৰ কৰ্ণ খেতি কৰোঁ, মেজ পেন। অ'কে, তো সেইটো আপোনাৰ গছ আৰু গুটি দুইটাই কাটি চপিং কৰি কিনি আমি মানে প্ৰিজাৰ্ভ কৰি থৈ দিওঁ। তো সেইটো 2 বছৰলৈকেও আমি তেনেকৈ কৰি পাইছোঁ, 2 বছৰলৈকেও বেয়া নহয়। তেনেকৈ খুৱাই থাকোঁ, খালি সেইটো মানে অক্সিজেনটো পাব নালাগে। যদি এয়াৰ পাই যায় তেতিয়াহ'লে চাইলেজটো বেয়া হৈ যায়। এনেকৈ মানে কম্পেক্ট ছিষ্টেমত ৰাখিব লাগে। অ'কে, আৰু তলতে এইফালে কুকুৰা পুহিছে? লোকেল আছে। লোকেল আছে ন? এই কণীৰ কাৰণে চাগে? এইটো মানে ট্ৰায়েল বেচিছত কৰি থকা হৈছিলে। 50 এতিয়া মানে 100-200 মানে চেল কৰা হৈছে। অ'কে, সেইটো বেছি নহয়, অলপ অলপকৈ যেতিয়া ছাগলীখিনি সেইটো তাত গুচি যাব সেইটো ষ্ট্ৰাকচাৰত, তেতিয়া আপোনাৰ মানে লোকেল কুকুৰা সৰহকৈ থাকিব। অ'কে, ইয়াত এইটো কি দি থৈছে? পানীটো কি আছে? ইয়াত আপোনাৰ চাৰ্কোফেৰল দিয়া আছে। অ'কে, এইটো টাইম টু টাইম বেলেগ বেলেগ হৈ থাকে, বেলেগ বেলেগ দিনত বেলেগ বেলেগ থাকে। চাৰ্কোফেৰল দিয়া আছে। অ'কে, আৰু ওপৰ এইডোখৰ এইটো হৈ গ'ল মিনাৰেল ব্লক। আমিতো মিনাৰেল মিক্সাৰ দিওঁৱে দানাত, তাৰ উপৰিও যদি কোনোবাক বেছিকৈ লাগে এতিয়া চেলিকিবলৈ আহে। অ'কে, চেলিকি খাই থাকে। ইয়াত যে এটা টেগিং দেখিছোঁ, এইটো কিবা এটা নাম্বাৰ লিখা আছে? এইটো নাম হয় ইয়াৰ। কি নাম? আইডেণ্টিফিকেশ্যন নাম্বাৰ। 2450। এই নাম্বাৰটো যদি অনলাইন চেক কৰে, এটা চাইট আছে, আফ্ৰিকাৰ আপোনাৰ মানে গোটেই গৰু ম'হ ছাগলী গোটেইখিনি ভেড়া চব চেক কৰিব পাৰে এই অৰিজিনেল হয়নে নহয়। এই নাম্বাৰটো আপোনাৰ মই আপোনাক লাগিলে পিছত দেখাই দিম। এইটো দি চেক কৰিলে ইয়াৰ গোটেই হিষ্ট্ৰীটো গম পাব, ইয়াক ক'ৰ পৰা আহিছে, তাৰ আপোনাৰ কি বুলি কয়, ইয়াৰ বাপেক কোন, মাক কোন, ককা আইতাক কোন, চব গম পাব। একদম আফ্ৰিকাৰ পৰা গোটেই হিষ্ট্ৰীটো ইয়াক পাই যাব। মানে এতিয়া যেতিয়া ইয়াৰ আৰু ধৰি লওক আপোনাৰ যিকেইজনী অৰিজিনেল আছে সেইকেইজনী যদি এতিয়া ক্ৰছ হ'ব, তেতিয়া আকৌ এইটো কৰিব লাগিব নেকি আপোনাৰ টেগিং? ট্ৰেগিং কৰিব লাগিব। অ'কে, টেগিং মানে সেইটো এনেকুৱা কথা থাকে, মানে যেতিয়া সিহঁতৰ লগত মিটিং হয়, মিটিং হোৱা ভিডিঅ' বনাব লাগে, জন্ম হোৱা ভিডিঅ' বনাব লাগে, তেতিয়াহে সেই পোৱালিটো চাৰ্টিফিকেট উলিয়াব পাৰি। আৰু টেগিং কৰিবলৈ, টেগিংটো মানে নাম আৰু এটা তাৰ মানে আইডেণ্টিফিকেশ্যন নাম্বাৰ সেইটো। অ'কে, ইয়াৰ নাম মানে 2450 হয় তেনেকুৱা। আৰু মাইকীজনী ক'ত আছে চাওঁ? এইকেইজনী আপোনাৰ এইকেইজনী পিয়ৰ হয়। অ'কে, এই গাভিনী চাগে ন? এতিয়া গাভিনী হৈ আছে ন? এনেই বৈৰৰ ক্ষেত্ৰত মই আমাৰ লোকেল আৰু বৈৰৰ আপোনাৰ ক্ৰছ, ইয়াতেতো লোকেল পোৱালি মই দেখিছোঁ, কোনো অসুবিধা নহয়তো আপোনাৰ হেৰি কৰোঁতে? লোকেল মানে এইজনী চাওক, আমাৰ লোকেল ছাগলী প্ৰায় মানে গাভিনী কৰি চেল কৰা হ'ল। এইজনী লোকেল ছাগলী আছে, তাই এতিয়া পোৱালি দিব আফ্ৰিকান বয় F1। এইজনী অকল লোকেল ছাগলী আছে, বাকী যোনবিলাক আপুনি দেখিছে এইবিলাক আফ্ৰিকান বয় F1 হয়। এইকেইজনী F1 হয়, এইজনী F1। দেখাত একদম লোকেলৰ নিচিনা, কিন্তু বডি ৱেইটবিলাক বেছি। অ'কে, এইখিনি গোটেই F1 ন? নহয়, এইজনী হৈ গ'ল চিৰহি F1। এজনী চিৰহি F1, এজনী চিৰহি F2, এজনী F1 চিৰহি, আফ্ৰিকান বয়ৰ F1, এজনী চিৰহি F2, এজনী চিৰহি F1। মানে এইবিলাক চব গাভিনীকে আমি চেল কৰোঁ। অ'কে, গাভিনী। এইটো পোৱালি F4 হয়, আফ্ৰিকান বয়ৰ F4। এইটো চেল মানে বুকিং হৈ গ'ল 45,000। এইটো 45,000? হয়, 45,000। এইটো এতিয়া নহয়, মানে ধৰক যেতিয়া 4 মাহত আমি দিমগৈ তেনেকুৱা। এতিয়াতো 2.5 মাহ হৈছে, 15 কেজি বডি ৱেইট আছে। আৰু ডাঙৰ কৰিব লাগিব ন? আৰু ডাঙৰ 2 মাহ। এতিয়া আমি যোনটো বডি ৱেইট পাইছোঁ, তাতকৈ সেইটো ষ্ট্ৰাকচাৰ নিলে তাতকৈ বেছি পাম মানে। অ'কে, ইয়াক আকৌ আপুনি ডেভেলপ কৰিব লগা আছে? এইটো এতিয়া ফাৰ্মৰ কাৰণে, ক'ৰবাত ফাৰ্মৰ কাৰণে বুকিং যোৰহাট যাব। এইটো ব্ৰিডাৰ হিচাপে হ'ব? ব্ৰিডাৰ হিচাপে হ'ব। তো খুব ধুনীয়া কনচেপ্ট, আৰু ছাগলীখিনি মই দেখিয়ে ভাল লাগিছে, স্বাস্থ্য একদম গোটেইখিনি বঢ়িয়া হৈ আছে। আৰু সেইফালৰ আচলতে বৈৰৰ লগত আমাৰ লোকেলৰ, তেওঁলোকে এতিয়া যিটো ফাৰ্মখন খুলিছে, তেওঁলোকে ইয়াৰ ব্ৰিডাৰ হিচাপে ৰাখিলে, আৰু লোকেলৰ আপোনাৰ লোকেল ছাগলীৰ লগত ক্ৰছ কৰিলে খুব ধুনীয়া বডি ৱেইট পাব। এনেই নৰ্মেল লোকেল ছাগলী এজনী কিমানমান গ্ৰ'থ হয় আপোনাৰ হিচাপত? বডি ৱেইট কিমানমান আহে? আমি ইয়াতে যোনটো পাইছোঁ, লোকেল ছাগলী আমাৰ খুব বেছি ধৰক 12 কেজি আছিলে, কিছুমান ৱেইট নেবাঢ়ে, তেনেকৈ থাকি যায়। তাৰপিছতে 15 কেজি, 20 কেজি। আৰু ক্ৰছ কৰিলে কিমান হয়? ক্ৰছ কৰিলে পোৱালিবিলাক আপোনাৰ আহি যাব, ধৰক মতা পোৱালিটো আমি ইয়াতে পাইছোঁ 3 পৰা 5 মাহৰ ভিতৰত 15-16 কেজি, 13টো মানে 16 কেজিৰ ভিতৰত মতা পোৱালি পাওঁ। মাইকীবিলাক অলপ 2-4 কেজি কেতিয়াবা কম থাকে। খাচী যদি কৰে পিছলৈ খাচী কৰিলে আমি আফ্ৰিকান বয়ৰ খাচী অকল এটাহে কৰি পাইছোঁ, মানে তাকো সেইটো অকণমান ল' কোৱালিটি আছিলে, মানে ডুবদানিত মাকৰ মানে কিবা এটা হোৱাত প্ৰব্লেম হৈ গৈছিলে, আমি ডুবদানিত ডাঙৰ কৰিলোঁ। সেইটো সময়ত আকৌ সেইটো গাখীৰ পোৱা নাছিলোঁ, চাৰ্ভেলৰ গাখীৰটো পোৱা নাছিলোঁ। এনেকৈ বেলেগ কিবাকিবি গাখীৰ খুৱাই ডাঙৰ কৰিছিলোঁ। আমি 9 মাহত 26 কেজি পাইছিলোঁ। আৰু আফ্ৰিকান বয়ৰ এটা ভাল কথা কি, তেহেঁতৰ মাংসৰ পাৰ্চেণ্টেজটো বেছি হয়, মানে কাৰ্কাছ মিট। কাৰ্কাছ মিটটো বেলেগ ছাগলীতকৈ বেছি হয়। বেলেগ ছাগলী 45 to 50 বা 51 to এনেকৈ পাৰ্চেণ্টেজ ওলায়, আফ্ৰিকান বয়ৰ মানে 50% প্লাছ। আমি পিয়ৰ এটাও কাটিছোঁ, তাৰ 65%লৈকে মাংস পাইছোঁ। এতিয়া সেই তাতে গোটেই পানী দি থৈছোঁ, তেনেকৈ সিহঁতি পানী খাই থাকে, দিনটো এনেকৈ থাকিব? দিনটো থাকিব। এতিয়া ধৰক আমি আৰু খেৰ দানাও ইউজ কৰোঁ, তো সেইটো খোৱাৰ পিছত আৰু সিহঁতি ৰেষ্ট কৰিব। কোনোবাই ধৰক মাটিত ইয়াতে শুলে, কোনোবাই ওপৰত গৈ শুলে, তাৰপিছতে আকৌ দুপৰীয়া ঘাঁহ দিম, ঘাঁহ চাহ খাই ৰেষ্ট কৰিলে, তাৰপিছত আকৌ 2টা বজাত আকৌ বেলেগ ফিড দিয়া হয়।
ওকে মানে টাইম টু টাইম কমপ্লিট গোটেই বস্তুখিনি আপোনালোকে খুৱাই থাকে আৰু তাৰ বাবে এইফালে চাওক নেপিয়াৰৰ খেতি আছে এইখন নেপিয়াৰ খেতি আছে ন কমপ্লিট আৰু কি নেপিয়াৰ আছে তাৰপিছতে আপোনাৰ এইফালে মালবেৰী আছে ওকে মালবেৰী আকৌ মই দেখিছোঁ এইফালে হেৰি নিম আছে নিম জেগা লগাই থোৱা আছে আৰু এইখিনি এতিয়া এইফালে কি এইটো এইখিনিয়ে পোৱালি এইখিনি মানে নিজে সোমাই পেলাই এতিয়া তাত মানে খুন্দিয়াই যে সৰু পোৱালি কোনোবা ইয়াত আপোনাৰ 4 মহীয়া পোৱালি আছে কোনোবা আপোনাৰ 2.5 মহীয়া আছে কোনোবা 3 মহীয়া আছে তেনেকুৱা ওকে এইফালেদি নিজে সোমাই নিজে উলিয়াই ইয়াত মানে ডাঙৰখিনি আৰু সোমাব নোৱাৰে তো ইয়াতে আপোনাৰ পোৱালি বহুতখিনি আছে চোন এইটো ইয়াতে যদি আপোনাৰ 20টামান পোৱালি আছে নে টোটেল কিমান আছে এতিয়া পোৱালি আপোনাৰ ওচৰত ষ্টক আমাৰ আপোনাৰ বৰ্তমান পোৱালি 15-20টাৰ ভিতৰতে আছে তাৰ ভিতৰতে মানে মতা পোৱালি চব বুকিং হৈ গৈছে এডভান্সকে বুকিং হৈ থাকে আৰু কিছুমান আপোনাৰ ধৰক ফুল ব্লাড পিয়ৰ কিছুমান অলপ বেছি দামৰখিনি সেইবিলাক অলপ লাহে লাহে চেল হয় বাকী ইয়াতে আমি ফুল ব্লাডৰ আছে নেকি ইয়াতে ফুল ব্লাডৰ পোৱালি নাই আপোনাৰ এইকেইটা মই দেখাই দিছোঁ এইটো হৈ গ'ল পিয়ৰত এইটো বুকিং হৈ গ'ল এইটো দুধবানী খুৱাই থকা হৈছে এই মাকজনী নাই তো মাক ঢুকালে মানে তো ইয়াক দুধবানী খুৱাই থকা যিটো পিয়ৰত আছে এইটো বুকিং হৈ গ'ল এইটো বুকিং হ'ল আপোনাৰ 30,000 F2 হয় এইটো F3 হয় 35,000 তেনেকৈ আপোনাৰ কিছুমান ইয়াত ফিমেলো আছে এইটো মেল আপোনাৰ 25,000 এইটো F2 হয় মানে এতিয়া চাইজটো এতিয়াতো মাকৰ গাখীৰ খাই আছে যেতিয়া 4 মাহ হ'বগৈ আৰু ডাঙৰ হ'ব 4 মাহ মানে বঢ়িয়া এটা ইয়াৰ ৰিজাল্ট আহিছে এতিয়াতো সি গ্ৰোথটো তেতিয়া নিজে এটা কথা গৰম দিন আৰু ঠাণ্ডা দিন হয় মোৰ ইয়াতে বৰ্তমান মানে ডিফাৰেঞ্চ আহে গৰম দিনত কি হয় ইয়াতে আপুনি দেখিছে গৰমটো বেছি পায় আমাৰতো সম্পূৰ্ণ আবদ্ধ সেইটো কাৰণে আমি ইয়াতে ফেন চেনো দিয়া নাই অলপ মানে ৰিলেক্স হ'বলৈ মেলি থোৱা ছাগলী হ'লে কি হয় এটি গৰম উঠিলে নিজে ছাঁ জেগা বিচাৰি গৈ কিনি সিহঁতি ছাঁত থাকে ইয়াতেতো সিহঁতি পোৱা নাই অকণমান অলপ কষ্ট এটা পাই আছে আমি সেইটো কাৰণে অতি সোনকালে তাত মানে শ্বিফটিং কৰিম আৰু তাত মানে কি হয় বেছিকৈ আৰু ভাল ৰিজাল্টটো পাম এইখন মানে অসমতে এনেকুৱা ফাৰ্ম নাই যিটো চিষ্টেমত তেওঁলোকে বনাইছে গোটেই মলমূত্ৰখিনি গোটেইখিনি শ্লাইড হৈ গুচি যাব আমি যেতিয়া অপেনিং কৰিব যেতিয়া ছাগলী সোমাব তেতিয়া আহি আমি একদম ধুনীয়াকৈ ভিডিঅ' এটা কৰি দিম বুজিছে এতিয়া বহুতখিনি কথা থাকে এনেকুৱা কম জেগাত যেতিয়া আপোনালোকে পালন কৰিব তাৰ বাবে গোটেই প্ৰচেছটো শিকিব লগা থাকে কিন্তু এনেকৈ আনি যদি ছাগলী আপুনি প্ৰথম পৰা এনেকৈ ভৰাই দিয়ে যদি আপোনাৰ ওচৰত একেবাৰে নলেজটো নাথাকে তেতিয়া কি হ'ব আপোনালোকৰ লছ হোৱাৰ চান্সটো থাকিব মৰ্টেলিটি আহিব কিন্তু যেতিয়া এনেকুৱা প্ৰচেছবিলাক দেখিব এনেকুৱা যেতিয়া আহি পিনি আপোনালোকে চাব তেতিয়া আপোনালোকে গোটেই বস্তুখিনি কিন্তু খুব সুন্দৰকৈ কৰিব পাৰিব মানে অসমতো যে মই কেতিয়াবা লাগে যে ইনকম কৰাৰ স্কোপ বহুত আছে বহুতখিনি ছেক্টৰ আছে যিখিনি ছেক্টৰত আমি ঘৰতে কৰিব পাৰি বহুত বেছি সময়ো দিব নালাগে আপোনাৰ দুজন মানুহ আছে তাৰ লগতে আপুনি অলপমান চাই মেলি দিয়ে এজন মানুহে 200 ছাগলী চম্ভালিব পাৰে এনেকুৱা চিষ্টেমত মানে এতিয়াতো 100 ছাগলী এজন মানুহে ইয়াতে চম্ভালে ধুনীয়াকৈ খালি মানে প্লেণ্টেশ্যন ধৰক মাকৈ খেতি কৰোঁতে অকণমান কেইজনমান সময়ত মানুহ লাগে আৰু এনি টাইমো সদায় লাগি থাকিব নালাগে চাওক আমি ছাগলী যদি ভাল হেল্থ বিচাৰোঁ তেতিয়াহ'লে মাকৰ পেটৰ পৰা আমি ভালকৈ আনিব লাগিব আৰু কেতিয়াবাতো এনেকুৱা হ'ব পাৰে যে ছাগলীজন কিবা কাৰণত দুৰ্বল হ'ব পাৰে তেতিয়াহ'লে ছাগলী পোৱালি অকণমান দুৰ্বল হয় আৰু কেতিয়াবা এনেকুৱাও কেছ আহে যে ছাগলীজনী কিবা কাৰণত উহা বেয়া হৈ গ'ল মানে মেছেজিছ লাগিব পাৰে কিবা এনেকুৱা ধৰণৰ হয় তেতিয়া কি হয় ছাগলী পোৱালিবিলাক অলপ কেতিয়াবা গাখীৰৰ প্ৰব্লেম হৈ যায় মাকৰ পৰা যদি গাখীৰ নাপায় তেতিয়াহ'লে আমি বেলেগকৈ আমি গাখীৰ ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ এইটো মিল্ক ৰিপ্লেচাৰ হয় এইটো চাৰ্ভেল কোম্পানীৰ হয় তো এইটো বেষ্ট মানে বনাই ল'লে নেকি এইটো গাখীৰ বনাই লৈছোঁ এইটো হয় এই 3টা খুৱাম আৰু মোৰ ছাগলী আছিলে সেইকেইটা মাকৰ লগত চেল কৰিলোঁ এতিয়া বৰ্তমান এইকেইটা পিয়ৰ এজনী মাক হয় এই মাকজনী মানে কি হ'ল জন্ম দিয়াৰ পিছত আপোনাৰ আমাৰ ভুলৰ কাৰণে বুলি ক'ব লাগিব মানে ঢুকাই গ'ল তাৰপিছত একদম আমি ফাৰ্ষ্ট কলেষ্ট্ৰাম দিছিলোঁ চাৰ্ভেলৰে কলেষ্ট্ৰাম হয় এইটো দিছিলোঁ তাৰপিছতে আমি মিল্ক ৰিপ্লেচাৰ একদম পিছদিনাখনিৰ পৰাই খুৱাই আছোঁ এই কিমান দিন হ'ল এইটো 2.5 মাহ হ'ল হয় 10-15 কেজিৰ ভিতৰত বডি ৱেইট আছে কিন্তু যিহেতু আপোনাক এই জেগাডোখৰত যে সিহঁতি থাকে তলত অলপ সিহঁতি মানে কি হয় মাটিত থোৱাটো ছাগলী ভাল নহয় যদি আমি সম্পূৰ্ণ ষ্টল ফিডিং কৰোঁ আমি সেই ওপৰত যেতিয়া লৈ যাম তেতিয়াহ'লে এই ছেম বস্তু খুৱাই আমি আৰু বেছিকৈ বডি ৱেইট গেইন কৰিব পাৰিম আৰু এটা ডাঙৰ কথা কি এই ছাগলী মহটো যে মহে খাবলৈ দিব নালাগে সেইটোখিনিৰ পৰা আমি বচাবলগীয়া আছে এইটো এতিয়া আপুনি চাৰ্ভেলৰ মিল্ক ৰিপ্লেচাৰ খুৱাই আছে যিহেতু সিহঁতৰ মাকৰ গাখীৰ সিহঁতি খাব পৰা নাই বা সৰুৰ পৰা নাই পোৱা এতিয়া ধৰি লওক মাকৰ গাখীৰ লগতে এইটো আমি খুৱাব পাৰোঁ নেকি মাকৰ গাখীৰ লগতো পাৰে কোনোবা ধৰক আমি কিছুমান ছাগলী গাখীৰো খীৰাওঁ সেইবিলাকৰ লগতো মিলাই দিওঁ আৰু যদিও নহয় তেতিয়া এইটো ছিংগলকৈ চাৰ্ভেলৰ এইটো কলেষ্ট্ৰাম আৰু মিল্ক ৰিপ্লেচাৰ খোৱালে আপোনাৰ ছাগলী ধুনীয়া স্বাস্থ্য হৈ যাব পাৰে চাওক বহুত জেগা নালাগে আমি কম জেগাতে আধা কঠা মাটিতে আমি 100লৈকে ছাগলী ৰাখোঁ তাতকৈ বেছিও হয়তো এইবিলাক থ'ব পাৰি আৰু সম্পূৰ্ণ আপোনাৰ ভাল প্লেনিং কৰিলে এইখিনি কৰিব পৰা যায় তাৰপিছতে আমি গোটেইখিনি বস্তুটো নিৰ্ভৰ হয় মানে ফিড আৰু মেনেজমেণ্টৰ ওপৰত আমি এতিয়া চাইলেজ খুৱাওঁ আমি খেৰ দানাও খুৱাওঁ খেৰ দানাটো কিন্তু চবকে মই ছাজেষ্ট নকৰোঁ যোনে ধৰক
মই শিকিবলৈ আহিব পাৰিম বুলি ভাবিছে, শিকিব পাৰে, সেইটো বেলেগ কথা। মানে খেৰ খুৱাই দিয়ে আপুনি? খেৰ খোৱা এটা বহুত দীঘলীয়া এটা প্ৰচেছ হয়, তেনেকৈ খুৱাই দিব নোৱাৰে। খেৰটো মানে চিলিকা থাকে, চিলিকা থাকিলে কেলচিয়ামটো আউট কৰি দিয়ে, সেইটো কাৰণে খেৰটো অলপ ৰিস্কি হয়। কিন্তু আমি এতিয়া ধৰা আমি কমাৰ্চিয়েল বেচিছত কৰিবলৈ গৈ আছোঁ, আমি মানে 1000 ছাগলীও যদি আমাৰ ওচৰত থাকে আমি ধুনীয়াকৈ চম্ভালি লৈ যাব, একদম কম ঘাঁহ পাততে। তেনেকুৱা কথা। প্ৰত্যেক বস্তু প্লেনিঙৰ কথা চাওক, সেইফালে নেপিয়াৰ কৰি দিলে, তাৰপিছত আকৌ মাকৈটো আপুনি কেতিয়া কৰে? মাকৈটো আমাৰ বছৰেকত 3বাৰ বা 4বাৰ আমি কৰোঁ। এইটো চাইলেজ বনাওঁ, গোটেই গছে গুটি আমি কাটি শ্বপিং কৰি কিনি বেগত ভৰাই থৈ দিওঁ বা দামত ভৰাই থৈ দিওঁ। 2 বছৰলৈকে আমি খুৱাই পাইছোঁ, মানে চাইলেজটো বেয়া নহয়। আৰু এইফালে কমপ্লিট বহুত টকা খৰচো কৰা নাই আপোনালোকে চাওক, ইয়াত দেখিছে, ইয়াত ডাইৰেক্ট ফেঞ্চিং, এই ফেঞ্চিং মাৰিয়ে এই গোটেই ফেঞ্চিং, ইয়াৰ লগতে এইখিনি গোটেই ছাগলীখিনি এতিয়া ছাগলী খাই হৈ গ'ল, এতিয়া সিহঁতি মানে এতিয়া বহিব য'ত যোনে তেনেকৈ পাই বহিব ন। এতিয়া আকৌ পানী দিলে ন? এইটো কি পানী দিলে এতিয়া? এইটো ৰাতিপুৱা যোনটো দিছিলোঁ যে, ৰাতিপুৱা সেইটো ধৰক ক'ৰবাত আপুনি ইয়াত খাই শেষ কৰি দিলে, সেই তাৰপৰা আনি ইয়াত দি দিলোঁ, তেনেকৈ গোটেইখিনি মিলাই কিনি খতম কৰি দিয়া হয়। ইয়াত খতম কৰিলে আকৌ প্লেইন পানী দিয়া হয়। এইটো প্ৰত্যেকবাৰে আপুনি বদলাই থাকে ন? ডে টু ৱাইজ বদলি থাকে? আমাৰ ইয়াত কোনোবা এটা ধৰক 7 দিন খুৱাব লাগে, কোনোবা এটা 5 দিন খুৱাব লাগে, তেনেকৈ ডিৱাৰ্মিং কৰাৰ পিছত আপোনাৰ লিভাৰ টনিক পানীতে যায়, আমাৰ কেলচিয়াম দিব লাগে পানীতে যায়, মাল্টি ভিটামিন পানীতে যায়। কাৰণ কেলৈ আপোনাৰ 100টা, মই যদি 30টা ছাগলী পোহোঁ তেতিয়াহ'লে মই 30টালৈকে মই চিৰিঞ্জে দি কিনি মুখেদি খুৱাব পাৰিম, কিন্তু মই যেতিয়া 200-300 ছাগলী হ'ব তেতিয়াতো মই প্ৰত্যেকটোকে মানে চিৰিঞ্জে দি খুৱাব নোৱাৰিম, লিভাৰ টনিক হওক বা কেলচিয়াম হওক, সেইটো কাৰণে পানীতে ইউজ কৰোঁ। আহক অকণমান এইখন ফাৰ্মো এটা ঝলক এটা দি থৈ যাওঁ, মানে এইটো আমাৰ নেক্সট ফেজত আহি আছে। এইখন ফাৰ্ম একদম হাইটেক এখন ফাৰ্ম হ'বলৈ গৈ আছে। ইয়াত আপোনাৰ কিমান ৰখাৰ প্লেনিং? ইয়াতে কেনেকুৱা? ইয়াত আপোনাৰ ওপৰে তলে মিলি আফ্ৰিকান বয়ৰৰ 200 আৰামছে থাকিব পাৰে। ইয়াতে একদম কমপ্লিট এইটো চিষ্টেমত যিটো আমি বাহিৰৰ ফাৰ্মবিলাক দেখোঁ, আৰু যিটো ৱেষ্টটো ওলাব সেই ৱেষ্টটো একদম শ্লাইড হৈ ইফালে গুচি যাব ন? একদম ৰলিং চিষ্টেম হ'ব। আৰু গোটেই ফাৰ্মখনত এটা ভিডিঅ', একদম ফুল ভিডিঅ' আমি যেতিয়া ষ্টাৰ্ট হ'ব, যেতিয়া সোমাব, তেতিয়া আমি খুব সুন্দৰকৈ আহি কৰিম। এতিয়া আমি বাকীখিনি কথা পাতোঁগৈ বলক। এইখিনি V1 নুনি হয়। এইখিনি নুনি ন? কিছুমান অসমৰ পৰাও লৈছিলোঁ, একে কোৱালিটি আৰু। এইখিনি আমি সেই ডাঙৰখিনি দেখিছে চুকত, এইখিনি সিমান হাইট হৈ গৈছিলে, কাটিং কৰি কিনি আমি আৰু বেলেগ আধা বিঘা মাটিত লগালোগে। এইখিনি আৰু ইয়াৰ পৰা ডাঙৰ হ'ব, কাটিং কৰি আৰু আধা বিঘা মাটিত লগাম। এইফালে চাওক তেওঁলোকৰ ইয়াতে গোটেই নেপিয়াৰ আৰু ইয়াতে তেওঁলোকৰ খেতি, আৰু এইখন হ'ল খনিকৰ বইজ PG, সকলোৱে চিনিয়ে পায় তেওঁলোকৰ বস্তু যিটো আছে। এইফালে খনিকৰ বইজ PG, 1 বেড 2 বেড ৰুম এভেইলেবল, তাৰ লগতে এইফালে তেওঁলোকৰ খনিকৰ গড ফাৰ্ম, আৰু এইখিনিত কমপ্লিট নেপিয়াৰ ন? এইখিনি নেপিয়াৰ হয়, CO4, আৰু এইখিনি মাথা ক্ৰছ নেপিয়াৰ হয়, অলপ ফচলে মানে এইখিনি আৰু চব্জি। আৰু এইফালে যিবিলাক গছ, গোটেই গছবিলাক লগাই নিম আছে। মেইন কথা হ'ল খাদ্য বস্তুৰ যিটো প্লেনিং, সেই প্লেনিংটো তেওঁলোকে কিন্তু খুব সুন্দৰকৈ কৰিছে, আৰু আপোনালোকে আহিলে গোটেইখিনি বস্তু ইয়াত চাবলৈ পাব। এইটো হৈ গ'ল আপোনাৰ ফুল ব্লাড ন? ফুল ব্লাড। এইবিলাক আপোনাৰ এতিয়া এইটো জেগাত ৰাখি কিনি আপোনাৰ ধৰক 2.5 মাহতে আমি 15-16 কেজি পাই আছোঁ, কিন্তু সেইটো জেগাত যেতিয়া যাব তেতিয়া আপোনাৰ 25-20 কেজি প্লাছ যাব। এইটো ফুল ব্লাড। এনেকুৱাবিলাকৰ এতিয়া প্ৰাইচিং কেনেকুৱা? এতিয়া এইটো 1.5 লাখ হয়। 1.5 লাখ হ'ব? 1.5 লাখ। কি 4 মাহত আপোনালোকে? 4 মাহত একে দাম, আৰু ফুল ব্লাডবিলাকৰ ধৰক কোনোবাই বহুত দামত ল'বতো, সেইটো কাৰণে কোনোবাই 6-7 মাহতো ল'ব পাৰে, 10 মাহতো ল'ব পাৰে। তেওঁলোকে নিজে আনিছে চাওক, মাইকীজনীয়ে যেতিয়া আনিছিলে, মাইকীজনী ক'ত আছিলে, তেওঁলোকৰ প্ৰাইচিং কেনেকুৱা? 3 লাখ টকা। 2.5 লাখত কিনিছিলোঁ, মানে ট্ৰান্সপৰ্টেশ্যন চব লৈ মিলি 3 লাখে পৰিছে। আৰু মানে আপুনি মেলটো 3 লাখ ছাগলী টোটেল আনিছিলে? 8 লাখ পৰিছে ইয়াত। 8 লাখ পৰিছে। তো চাওক, ছাগলীৰ লগত মই নিজে বহি আহিছোঁ বলেৰ পিকআপত। বলেৰ পিকআপ ক'ৰ পৰা আনিছে? মহাৰাষ্ট্ৰৰ পৰা। বলেৰ পিকআপত ছাগলীৰ লগত বহি আহিছোঁ, আৰু মই নহা হ'লে কি হ'ল দিন, ছাগলী এজনী মানে কি হয়, মতা ৰছী বান্ধি আনেতো, মতাটো আৰু মাইকীজনী মানে ইফাল হৈ কিনি মানে আপোনাৰ ৰছীকেইডাল ক্ৰছ কানেকশ্যন হৈ চিপ লাগি গৈছিলে মাইকীজনী। মই উপস্থিত আছিলোঁ বুলিহে বচাব পাৰিলোঁ, নহ'লে 3 লাখ টকাৰ ৰাস্তাতে চেছ। চাওক, কষ্ট কৰিব লাগিব। নিজে মহাৰাষ্ট্ৰৰ পৰা বলেৰ পিকআপৰ পিছফালে উঠি আহি সেই আজি এই পৰ্যায়ত এইখন ছাগলী ফাৰ্ম কৰি আছে। এইটো কি? এইটো ফুল ব্লাডে হয়। এইটো ফুল ব্লাড? ফুল ব্লাডৰ। আপোনাৰ এতিয়া ফুল ব্লাড কেইটা আছে? 3টামান আছে। 3টা আছে, আৰু ফিমেলো আছে, আৰু এটা ফুল ব্লাড চেলো কৰিছোঁ। মই আকৌ বেলেগৰ পৰা নিদিওঁ, আমাৰ ইয়াৰ প্ৰডাকশ্যনহে মানে চেল কৰা হয়, সেইটো কাৰণে সময় লাগে, কম হয় আৰু সেইটো। এতিয়ালৈকে আপোনালোকে কিমানমান ছাগলী চেল কৰিলে? এই গোটেই আমাৰ 150+ 200 ওচৰা-ওচৰি ছাগলী চেল কৰা হৈছে। এইজনী আপোনাৰ F2 হয়, আফ্ৰিকান বয়ৰ। চেহেৰাটো এনেই দেখাব বিচাৰিছোঁ। মেক্সিমাম পোৱালি মানে দি থোৱা ছাগলীটো, সেইটো কাৰণে অলপ ক্ষীণ দেখিব পাৰে, এনে স্বাস্থ্যটো চাওক। F2 হয়। বঢ়িয়া। কোনোবাই যদি এতিয়া বিচাৰে, আপোনালোকে খুব সুন্দৰকৈ মই যোগাযোগৰ নাম্বাৰ এটা দিছোঁ, ইয়াতে আহি আপোনালোকে যোগাযোগ কৰি লৈ ইয়াত গোটেই প্ৰচেছটো চাব পাৰিব, বা আপোনালোকে যদি বিচাৰে যে শিকিব লাগে, আপোনালোকে ইয়াত আহি এনেই চাব পাৰিব, শিকাব পাৰিব আপোনালোকে। পাৰিম। গোটেইখিনি কেনেকৈ, আচলতে মই এটা বস্তু লাগে, বহুত জেগা মানুহবিলাকৰ নাই। এতিয়া এয়া ঘৰ দেখিছে, এইটো ঘৰৰ একদম পিছফালে এইকণ এৰিয়াতে একদম আধা কথা মাটিতে গোটেই এই প্ৰচেছটো ইয়াতে হৈ আছে, আৰু ইয়াৰ পৰাই খুব ধুনীয়া এটা বজাৰখন আপোনালোকে দখল কৰিব পাৰিছে। ধন্যবাদ থাকিল। থেংক ইউ। ফোন নাম্বাৰটো দি দিছোঁ স্ক্ৰীণত। থেংক ইউ।